এ হা বলি হয়েছে হা এলাক বলি হয়েছে ও ও আজি সপ্তমী দিনাখনি আমি দেৱী মন্দিৰ আহিলোঁ দেৱী মা মন্দিৰতে শৰাই চৰাই দিলোঁ চাকি তাকি দিলোঁ খুৰীও দিলে মোৰ দিলোঁ দুগৰাকী দি মেলি আৰু এতিয়া হৈ গ'ল আৰু মন্দিৰৰ পৰিৱেশটো চাওকচোন আজি সৰু বলি হৈ আছে দেৱী মন্দিৰ মুখৰ কেৰাকম ইয়াত আমাৰ পাঁচটা আছে আৰু ইয়াতে লিখা আছে ওৱান ষ্টেপ টু ষ্টেপ কৰি এইটো লগাইছোঁ এইটো এতিয়া ফেচিয়েল কৰিম আৰু অকণমান পূজা বুলি মুখখন চাফা কৰোঁ তিন নম্বৰ ষ্টেপটো কৈছে দুই নম্বৰটো স্কাৰ্ফ আছিলে মই নকৰোঁ স্কাৰ্ফ মোৰ স্কিনটো বহুত পাতলা কিন্তু মোৰ ভয়তে নাহে কৰা এতিয়া তিন নম্বৰ স্কাৰ্ফটো কৈছে নাহে হয় নাই আৰু কোনোবাই যদি কৰে কণ্টেক্ট কৰিব আমাৰ উন্মণিক মানে ওচৰৰ আমাৰ ওচৰৰ পাছৰ মানুহটো কৰিব পাৰিব উন্মণিৰ লগত কণ্টেক্ট কৰিব আৰু উন্মণিক মাতিব হনুমানে গৈ কৰি আহিব ঘৰত এইটো একদম পাঁচ নম্বৰ লগাইছে আৰু শেষ আৰু মাস্ক লগাই দিছে পূজা চাবলৈ আৰু যাম আৰু ধুনীয়াকৈ ঘৰতে আছে ফেচিয়েল কৰা মানুহ আৰু আমি পাৰ্লাৰলৈ নগ'লেও হয় সেইকাৰণে কৰিলে আৰু পুৰা পূজাৰ কাৰণে আৰু আমি ষ্টাইল কৰিছোঁ বান্দৰীবিলাক সুন্দৰী হৈছোঁ আৰু ঘৰতে আৰু আপোনালোকে যদি কোনোবা কৰিবলৈ ইচ্ছা আছে আমাৰ ঘৰৰ ওচৰ মানুহৰ কথা কৈছোঁ আমাৰ সোণমণিৰ লগত কণ্টেক্ট কৰিব আৰু সোণমণিক মাতিব সোণমণি ঘৰত গৈ কৰি থৈ আহিব আৰু আগলৈ ভিডিঅ'টো চাই ল'ব আৰু সকলো গৈছেনে আৰু পূজাৰ আয়োজন কেনেকৈ কিদৰে কৰিছে কাপোৰ কানি ল'লেনে বাৰু সকলোৱে আমি ইমানটা লোৱা নাই এনেই অকণমান ওলাই যাওঁ কিনো পাওঁ পূজা বুলি তাকে অকণমান চাওঁগৈ আৰু ইমান দিনে মই ভিডিঅ' দিয়া নাছিলোঁ কিহৰ কাৰণে ভিডিঅ' দিয়া নাছিলোঁ আপোনালোকক জনাম নেক্সট ভিডিঅ'ত এইটো ভিডিঅ'ত দেখাই থাকিলে সব দীঘল হৈ যাব সেইটো নেক্সট ভিডিঅ'ত জনাম কিহৰ কাৰণেনো মই ইমান দিনে ভিডিঅ' বনোৱা নাছিলোঁ আজি এতিয়া পূজা বুলি অকণমান ওলাই যাওঁ চাওঁ কি পাওঁ পূজা বুলি কিবা এটাতো কিনিব লাগে ন সেইকাৰণে অকণমান ওলাই যাওঁ তাৰে আপোনালোককো অকণমান চাই আকৌ দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ আৰু সকলোৱে মংগল হওক দুৰ্গা মাই সকলোকে ভালে কুশলে সুখ শান্তিয়ে ৰাখক আৰু আমাকো ভালে কুশলে ৰাখক আৰু এতিয়া পূজা বুলি কিবা এটা কিনিব যাওঁ মানে পূজা বুলি এনেই সৰু সুৰা কিবা এটা চাওঁগৈ আৰু নহ'লে মনটো বেয়া লাগে পূজা বুলি সদায় লৈ থাকোঁ আৰু ঘৰত বিশেষ এটা মানে অসুবিধাৰ কাৰণে আমি একো কিনিব পৰা নহ'ল নগ'লো ওলাই আৰু আজি পূজাৰ দিনাই ওলাই যাওঁ কিবা এটা কিনোগৈ চাওঁ তাৰে অকণমান আপোনালোকৰ লগতো চাই আকৌ আপোনালোকে আগলৈ ভিডিঅ'টো চাই থাকক তেতিয়াহ'লে আৰম্ভ কৰোঁ ব'লক যাওঁ ওলাই যাওঁ আহি আহি পাই গ'লোঁ ষ্টাইল বজাৰ আহিছোঁ আৰু তাতে কিবা এটা চাওঁগৈ আৰু বাইদেউ আহিছে মাইনা
बच्चा A few moments later. Bazaar koi hoy gule ya? Kiki kini lo aru pinhe na dekhi hoy? Kare nai dekha. Aru puja asa malo sabse kiman hi. Hello na.